তুমি মোৰ আৰু বহুতৰ, তুমি মোৰ আৰু বহুতৰ। সেই দিনবোৰ এতিয়া অতীত হ'ল। চিনাকি লগা প্ৰেমৰ গলিবোৰ এতিয়া অচিনাকি হ'ল। ৰঙেৰে ভৰি পৰা দিনবোৰ এতিয়া বিষাদেৰে আৱৰি আছে। বিষাদৰ দেওনাখন এতিয়া ডাঙৰ, তাত স্মৃতিবোৰে খেলি আছে। সপোন দেখিব পাৰি, কিন্তু বাস্তৱ কৰিবলৈ সপোনবোৰ এতিয়া সপোন হৈয়ে ৰ'ল, আশাবোৰ এতিয়া মৰি গ'ল। আশা কৰা যায়, কিন্তু কেতিয়াবা আশাবোৰ জীৱন নামৰ কিতাপখনে বহুতে শিকায়। জীৱন নামৰ কিতাপখনে বহুতো আগুৱালে, দুখোজ পিছুৱালে। পোৱা নোপোৱাৰে বহুত আগুৱালে। যিমানখিনি পালোঁ, জীৱন নামৰ কিতাপখনৰ এটা অধ্যায় আছিল। এতিয়াও বহুত বাকী আছে আৰু পাবলৈ আৰু হ'বলৈ। নাজানো জীৱনে আৰু কিমান দূৰলৈ বাট। তথাপি কংক্ৰিটৰ দেৱালৰ মাজত আজি সম্বন্ধবোৰ আবদ্ধ। মানুহবোৰৰ মনবোৰ চিনাটো টান। মানুহবোৰ সময়ৰ লগত সলনি হয়। তুমি মোৰ আৰু বহুতৰ, তথাপিও তুমি মোৰ বাবে স্মৃতি। নাজানো সম্বন্ধবোৰ কিমান দূৰলৈ আগুৱাব, তথাপি কেতিয়াবা ভয় হয় সকলো স্মৃতি হৈ ৰয়। ভাগ্যত থকাজন মনত নাথাকে, মনত থকাজন ভাগ্যও বৰ আচৰিত। ভাগ্যই কেতিয়াবা কিৰি দিয়াই পাৰে আপোনজনক পাবলৈ, তথাপি কেতিয়াবা আপোনবোৰ আপোন হৈয়ে ৰৈ যায়। ৰাধাই জানিছিল তেওঁৰ প্ৰেম আধৰুৱা হৈ থাকিব, নহ'লেনো প্ৰাণৰ আপোন কৃষ্ণক ৰুক্মিণী হ'বলৈ এৰি দিয়েনে? কিছুমান বস্তু আধৰুৱা হৈ থাকিলেও ভাল, কিছুমান বস্তু আধৰুৱা হৈ থাকিলেও সদায় জীয়াই থাকে। আধৰুৱাৰ মাজতো কেতিয়াবা সুখ বিচাৰি পায়। কিছুমান আধা লিখা কাহিনীও নতুন জীৱন বিচাৰি পায়। কিছুমান ত্যাগেও কেতিয়াবা সুখ বিচাৰি পায়। তুমি মোৰ আৰু বহুতৰ, মোৰ নহ'লেও সদায় মোৰ আধৰুৱা কাহিনী হৈয়ে ৰবা তুমি। তথাপিও তাত প্ৰেমৰ কলি নিশ্চয় সিঁচিল, কেৱল তোমাৰ।